হ্যালো বন্ধুসকল আজি আমার আসামটির বিজনেস এন্ড ইকোনমি সেকশনের পর একটা ইম্পর্টেন্ট আর্টিক লম সেইটা হল গভ নিজ টু ডেভেলপ মার্কেটিং প্ল্যান টু প্রমোট আসাম টি এই মানে একটা স্টাডি করেছিলেন এই কোভিড নাইনটি যদি ইম্পেক্ট হয়েছিল আসাম টির ওপর যেটা মার্কেটিং বা যুক্ত লস হয়েছিলেন তার উপর একটা স্টাডি করেছিলেন স্টেট ইনোভেশন এন্ড ট্রান্সফরমেশন আয়োগ এই নীতি আয়োগের ব্রাঞ্চ স্টেটেবল ব্রাঞ্চ সেইটার ষাডি করেছিলেন ইন কলাবরেশন উইথ আনস্টং কোম্পানির লোক এটা আৰু ৰিপ'ৰ্ট এটা তৈয়াৰী কৰিছে যিটোৰ দ্বাৰা মানে কিছুমান ষ্টেপ ছাজেষ্ট কৰিছে যাৰ দ্বাৰা মানে আমাৰ অসম টি বা আছাম টিক মানে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত মানে কেনেকুৱা প্ৰম'ট কৰিব পাৰি তে আহক আমি চাওঁ কি কি ষ্টেপছ বা কি কি মানে ৰেক'মেণ্ডেশ্যন দিছে এই মানে চিটা এই আয়োগটোৱে বা চিটাই চাই লওঁ চিটাই প্ৰথম যিটো মানে ষ্টেপ যিটো পদক্ষেপ যিটো কৈছে আছাম টি প্ৰম'ট কৰাৰ কাৰণে এটা মানে কি ক'ব কৰিব দিছে মানে ষ্টেট গভৰ্ণমেণ্টে অসম গভমেণ্টে এটা মানে ইণ্টিগ্ৰেটেড মাৰ্কেটিং আৰু মানে প্ৰম'চন প্লেন কৰিব লাগিব যাতে মানে আছাম টি মানে প্ৰম'ট কৰা হয় আৰু ইয়াৰ কাৰণে মানে যিটো চাহ খোৱাৰ যিটো কনজামচন যিটো মানে তাৰ সেইকাৰণে মানে হেৰি কৰিব লাগিব প্ৰম'ট কৰিব লাগিব আৰু ইয়াৰ দ্বাৰা যিটো চাহ কনজামচনটো বাঢ়িব ড'মেষ্টিক আৰু ইণ্টাৰনেশ্যনেল মাৰ্কেটৰ আৰু ইয়াৰ কাৰণে যিটো মানে চাহ খোৱাৰ যিটো মানে বেনিফিট সেই বেনিফিটটো দাঙি ধৰিব লাগিব মানুহৰ আগত আৰু যিটো আছাম টি আছে আছাম টিক মানে কি কৰিব লাগিব এটা স্পেচিয়েল কেটেগৰী টি হিচাপে মানে গণনা কৰিব লাগিব বা স্পেচিয়েল কেটেগৰী টি হিচাপে ধৰিব লাগিব আৰু বেলেগ টি ব্ৰাঞ্চত যেনেকৈ তাজ টি আছে টি আছে বা যিবিলাক বেলেগ টি ব্ৰাণ্ড আছে তেনেকুৱা আছাম টিৰ এটা ছেপাৰেট ব্ৰাণ্ড কৰিব লাগিব আৰু ইয়াৰ যিটো চাহ খোৱাৰ যিটো হেল্থ বেনিফিটছ সেইটো মানে দাঙি ধৰিব লাগিব যাতে মানে চাহ কনজামচনটো বাঢ়ে আৰু যিটো চাহৰ পৰা যিটো মুনাফা যিটো হয় চাহ বিক্ৰীৰ পৰা সেইটো আৰু বাঢ়ি যায় আৰু ছেকেণ্ড যিটো পইণ্ট মানে পদক্ষেপ কৈছে মানে চিটাই সেইটো হ'ল যে অসম গভমেণ্টে যে আছাম টিক এটা ছেপেৰেট ব্ৰাণ্ড হিচাপে হেৰি কৰাৰ কাৰণে প্ৰস্তুত কৰাৰ কাৰণে এটা স্পেচিয়েল টীম গভৰ্ণমেণ্টে বনাব লাগিব স্পেচিয়েল যিটো মানে অসম টিক মানে এটা ষ্ট্ৰং ব্ৰাণ্ড হিচাপে মানে ষ্ট্ৰেটেজি তৈয়াৰ কৰিব বা কিছুমান প্লেন এণ্ড পলিচিছ তৈয়াৰী কৰিব আৰু তিনি নম্বৰ যিটো পইণ্ট চিটা যিটো ছাজেচন কৰিছে সেইটো হ'ল যে ষ্টেট গভৰ্ণমেণ্টে মানে এটা মানে ইণ্ডিপেণ্ডেণ্ট মানে আছাম টি প্লানটেশ্যনছ ৰেগুলেটৰী অথৰিটি এটা ক্ৰিয়েট কৰাৰ মানে প্ৰস্তাৱ দিছে আৰু মানে ই মানে অসম টিৰ লগত যিবিলাক মানে ৰুলচ ৰেগুলেশ্যন আছে প্লানটেশ্যনৰ লগত সেইটোৰ কাৰণে মানে ৰুলচ ৰেগুলেশ্যন বনাব আৰু যিটো মানে দামৰ যিটো আপ ডাউন হয় তাৰ কাৰণে মানে এটা যেনেকুৱা এম এছ পি যেনেকুৱা ফুড গ্ৰেইনছৰ মিনিমাম চাপৰ্ট প্ৰাইচ যেনেকুৱা গভমেণ্টে কৰিছে ইণ্ডিয়া গভমেণ্টে ঠিক সেইদৰে অসম গভমেণ্টে এটা মানে মিনিমাম প্ৰাইচ এটা মানে টি চাহৰ যেনেকুৱা মানে চাহ বেপাৰীসকলৰ যেতিয়া লছ নহয় যেনেকুৱা এই ক'ভিড নাইণ্টিন পেণ্ডেমিক ছিটুৱেশ্যনত মানে যিটো লছ হৈছিলে চাহ বাগিচা মালিকৰ বা কোম্পেনীৰ সেইটো কাৰণে প্ৰাইচ ষ্টেবিলাই ষ্টেবিলাইজেশ্যনৰ কাৰণে এটা পদক্ষেপ বা ৰুলচ ৰেগুলেশ্যন মানে লৈ অহাৰ ছাজেচন দিছে যাতে মানে চাহ উদ্যোগটো মানে কোনো প্ৰাকৃতিক দুৰ্যোগত মানে লছ নহয় আৰু এটা ফাণ্ড ক্ৰিয়েট কৰিব দিছে মানে এইটো ফাণ্ড জইণ্টলি মানে মানে জইণ্টলি অ'ন কৰিব মানে গভমেণ্টে ছাব যিবিলাক গ্ৰ'ৱাৰ্ছ আছে তাৰপৰা যিবিলাক ড'নাৰ্ছ আৰু ফাণ্ডিং এজেঞ্চিছ আছে চবেই লগে লগে এটা ফাণ্ড ক্ৰিয়েট কৰা হ'ব যাতে যিবিলাক মানে যেতিয়া গ্ৰ' যেতিয়া তেতিয়াবা যিবিলাক লছ ট্ৰি প্লান্তাৰ্ছ বা যিবিলাক ট্ৰি অ'নাৰ্ছ সিহঁতৰ যিবিলাক লছ হয় কোনো আপাতকালীন অৱস্থাত তেতিয়া সিহঁতৰ লছটো মানে এই ফাণ্ডৰ পৰা পূৰ্তি কৰা হ'ব এইটো এটা ছাজেশ্যন দিছে তো এইকেইটা পইণ্টছ আমি গম পালোঁ আৰু নেক্সট যিটো ইম্পৰ্টেণ্ট পদক্ষেপ যিটো ছাজেশ্যন দিছে প্ৰস্তাৱ দিছে সেইটো মানে যিটো মানে স্মল টি গ্ৰাৰ্ছ স্মল টি গ্ৰাৰ্ছ এটা মানে ডাঙৰ এটা ছেকশ্যন যিটো মানে মানে নিজাবীয়াকৈ মানে সিহঁতৰ বিজ চাহ বেপাৰ বেপাৰ কৰে তে সিহঁতৰ বেনিফিটৰ কাৰণে মানে কি ক কৰিছে মানে কণ্ট্ৰেক্ট ফাৰ্মিং মানে যিটো কণ্ট্ৰেক্ট ফাৰ্মিং প্ৰস্তাৱটো মানে স্মল টি গ্ৰাৰ্চৰ মাজত এইটো কৰিব লাগিব যাতে মানে স্মল টি গ্ৰাৰ্চৰ মানে এটা ফিক্স সিহঁতে এটা দাম পায় মাৰ্কেট যিটো মাৰ্কেটৰ অধীন নহয় আৰু যেতিয়া তেতিয়া মানে যেতিয়া মাৰ্কেটত যিকোনো অৱস্থা হ'লে সিহঁতে মানে এটা ফিক্স এমাউণ্ট পায় আৰু যিটো মানে কম্পেক্ট কণ্ট্ৰেক্ট ফাৰ্মিংটো মানে এনকাৰেজ কৰিব স্মল টি গ্ৰাৰ্ছৰ মাজত আৰু যিটো আনএমপ্লয়মেণ্ট নিবনুৱা সমস্যা আছে সেই টো মানে বহুতখিনি মানে কম হ'ব এই পদক্ষেপ ল'লে আৰু লাষ্টত যিটো এই পেণ্ডেমিক ক'ভিড নাইণ্টিনৰ কাৰণে যিটো লছ হৈছিলে টি ৱৰ্কাৰ্ছৰ সেইটো লছৰ মানে হেৰি কৰাৰ কাৰণে কিছুমান মানে টি ৱৰ্কাৰছৰ যিবিলাক বেনিফিট আছে যেনেকুৱা প্ৰধানমন্ত্ৰী গৰীব গৰীব কল্যাণ যোজনা পি এম গৰীব কল্যাণ আন্না যোজনা বা পি এম জান ধন যোজনা আৰু পি এম উজ্বলা যিবিলাক যোজনা আছে এইবিলাক যোজনাত যিবিলাক বেনিফিট আছে এই বেনিফিটবিলাক টি ৱৰ্কাৰ্ছত দিব লাগে আগলৈকে আৰু সিহঁতক মানে এটা ওৱান টাইম মানে কেছ ইনচেণ্টিভ দিব গৈছে মানে তিনি হাজাৰ টকাকৈ পাৰ হেড যাতে যিটো মানে লছ হৈছিলে এই টি ৱৰ্কাৰ্ছৰ এই মানে লকডাউনৰ সময়ত বা এই যিটো পেণ্ডেমিকৰ সময়ত যিবিলাক লছ হৈছিলে সেই লছৰ সিহঁতৰ মানে বেক আপ হয় ছ' এইখিনি আছিলে কিছুমান ছাজেশ্যন যিটো আমি যিবিলাক আমি পৰীক্ষাত লিখিব পাৰিম যিটো মানে অসম টিক এটা ব্ৰাণ্ড হিচাপে কেনেকুৱা মানে আমি আগবঢ়াব পাৰোঁ বা আছাম টিক এটা মানে গ্ল'বেলি বা ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় যিটো বজাৰ আছে তাতে মানে কেনেকুৱা তাক মানে যথাযথ মানে তাৰ মূল্যটো দিব পাৰি বা তাৰ যিটো প্ৰম'শ্যনটো কৰিব পাৰি চ' এতিয়া আমি ইয়াৰ ওপৰত এটা কিছু কুৱেশ্যনছ ডিচকাছ কৰোঁ যিটো পৰীক্ষাত আহিব পাৰে ছ' কুৱেশ্যনছ ডিছকাছ কৰোঁ প্ৰথম কুৱেশ্যন ছাজেষ্ট চাম ষ্টেপছ টু প্ৰম'ট আছাম টি এজ এ ব্ৰাণ্ড ইন নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল মাৰ্কেটছ আছাম টিক মানে এটা ব্ৰাণ্ড হিচাপে কেনেকুৱা ড'মেষ্টিক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় মাৰ্কেটত কেনেকুৱা আমি প্ৰমোট কৰিব পাৰিম তাৰ কাৰণে কিছুমান ষ্টেপ ছাজেষ্ট কৰিব দিছে মাৰ্কছ হ'ব এইট মাৰ্কছ নেক্সট কুৱেশ্যন ৱাট আৰ দ্য প্ৰব্লেমছ ফেচ বাই স্মল টি গ্ৰ'ৱাৰ্ছ ইন আছাম হাউ কেন কণ্ট্ৰেক্ট ফাৰ্মিং হেল্প এলিভেট দিয়াৰ প্ৰব্লেমছ এই ক্ষুদ্ৰ যিবিলাক চাহ বেপাৰী আছে চাহ গ্ৰাৰ্ছ আছে সিহঁতৰ মানে কি প্ৰব্লেম সিহঁতে কি প্ৰব্লেম ফেচ কৰে অসমত আৰু যিটো কণ্ট্ৰেক্ট ফাৰ্মিং আছে এই কণ্ট্ৰেক্ট ফাৰ্মিঙে কেনেকুৱা সিহঁতৰ প্ৰব্লেমটো ছ'লভ কৰিব পাৰে ছ' এই দুটা কুৱেশ্যনৰ আনচাৰ আপোনালোকে কমেণ্টচেশ্যনত দিব আৰু কাৰ আঞ্চাৰ ভাল হৈছে নেক্সট ক্লাছত কৈ দিম থেংক ইউ